নমস্কাৰ মোৰ নাম ভাস্কৰ আৰু আপুনি চাই আছে অসমীয়া ইউটিউব চেনেল পূৰ্বাঞ্চল। আজি মই আছোঁ গিবন অভয়াৰণ্য, যোৰহাট জিলাৰ গিবন অভয়াৰণ্য, য'ত গিবন বান্দৰ পোৱা যায়। গিবন, যাক আমি হলৌ বান্দৰ বুলি কওঁ। হলৌ বান্দৰ হেৰাই গৈছে, গতিকে আপুনি যদি চাবলৈ ইচ্ছা কৰে এই গিবন অভয়াৰণ্যখনলৈ আহিব লাগিব। আৰু ইয়াত গিবন বান্দৰৰ লগতে টোটেল মুঠ 7টা বান্দৰ পোৱা যায়, যেনে হলৌ বান্দৰ, লাজুকী বান্দৰ, গাহৰি নেজীয়া বান্দৰ, টুপিমূৰীয়া বান্দৰ, আছমিছ মেকাক, হেন্দুৰীয়া বান্দৰ, ৰিচাৰ্চ মেকাক। গতিকে এই 7বিধ বান্দৰ যদি আপুনি চাবলৈ ইচ্ছা কৰে তেতিয়াহ'লে গিবন অভয়াৰণ্যখনলৈ আহক। আপুনি এই অভয়াৰণ্যখন চোৱাৰ আগতে মই আপোনাক আজি এই ভিডিঅ'টোৰ জৰিয়তে অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু এই ভিডিঅ'টো যদি ভাল পায় লাইক কৰক, শ্বেয়াৰ কৰক, পেজখন লাইক কৰক, ইউটিউবত যদি চাইছে ইউটিউবত ছাবস্ক্ৰাইব কৰক, আৰু যিমান পাৰে শ্বেয়াৰ কৰক, যাতে গোটেই অসমবাসীৰ লগতে বিশ্ববাসীয়ে এই অভয়াৰণ্য বা এই বান্দৰকেইটাৰ বিষয়ে গম পায়। আশা কৰিলোঁ ভিডিঅ'টো ভাল পাব। ধন্যবাদ। গিবন অভয়াৰণ্য, য'ত ট্ৰেইন এই আপুনি যদি কেতিয়াবা তিনিচুকীয়া যায় বা আপোনাৰ উজনি অসমলৈ বুলি আহে, তেতিয়া যি ট্ৰেইন, সেই ট্ৰেইন আপোনাৰ গিবন অভয়াৰণ্যৰ মাজেদি আহিব। আৰু ভাল লাগে, এটা সুন্দৰ পৰিৱেশ। আৰু গিবন বান্দৰটো চাবলৈ হ'লে আপুনি ৰাতিপুৱা আহিব লাগিব। ৰাতিপুৱা যেনে হেন্দুৰীয়া বান্দৰটো আপোনাৰ ৰাতিপুৱাইহে ওলায়, আপোনাৰ পাছবেলালৈ বা দুপৰীয়া সময়ত এই বান্দৰটো জংঘলৰ মাজত সোমাই যায়, বিচাৰি পাবলৈ দিগদাৰ। লাজুকী বান্দৰটো, হেন্দুৰীয়া বান্দৰ, এই বান্দৰবিলাক পাবলৈ পাইছোঁ। এটা বান্দৰ পাইছোঁ, এইটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। লেন্সখন জুম লেন্স নহয় যদি মই দূৰৰ পৰা হ'লেও আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। সোণালী বা এতিয়া আমি হেন্দুৰীয়া বান্দৰ চালোঁ, এতিয়া গিবন বান্দৰে চাউণ্ড দি আছে, শব্দ কৰি আছে, মাত মাতি আছে। এতিয়া আপোনালোকক গিবন দেখুৱাম, মানে এতিয়া আমি আপোনাক হলৌ বান্দৰ দেখুৱাম। গিবন বান্দৰ, আচলতে গিবন ইংৰাজীত কোৱা হয়। হলৌ বান্দৰ দেখুৱাবলৈ গৈ আছোঁ। আপুনি হেন্দুৰীয়া বান্দৰ অলপ আগত চালে, চাওঁ কিমান বান্দৰ দেখিবলৈ পাওঁ, কিমান কি হয়।
Oh my god, মজা। এতিয়া মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম হুলুং গছ। হুলুং গছ এই গিবন অভয়াৰণ্যত পোৱা যায় আৰু এই হুলুং গছৰ নামতে প্ৰথমতে এই অভয়াৰণ্যখনৰ নাম ৰখা হৈছিলে হুলুঙাপাৰ অভয়াৰণ্য। কিন্তু 1997 চনত এই অভয়াৰণ্যখনৰ নাম সলনি কৰা হ'ল হুলুঙাপাৰ গিবন অভয়াৰণ্য। হয়তো চাগে বহুতে নাজানে। এয়া আপোনালোকক দেখুৱাইছোঁ হুলুং গছ। এইজোপা শকত গছ, ওখ গছ, ওখ গছ, থিয় গছ, ইয়াত বহুতো এনেকুৱা হুলুং গছ আপুনি দেখিবলৈ পাব। গতিকে এতিয়া মই আগলৈ গৈ থাকিম আৰু আগলৈ গৈ যি নানান ধৰণৰ বস্তু পাম আপোনালোকক দেখুৱাই গৈ থাকিম। আহক। এতিয়া মই আপোনালোকক টুপিমূৰীয়া বান্দৰ দেখুৱাম। টুপিমূৰীয়া বান্দৰ পোৱালি এটা পাইছোঁ, সৰু বান্দৰ। আৰু ইয়াত লাজুকী বান্দৰটো পোৱা যাব, কিন্তু ৰাতিপুৱা যাব, কাৰণ লাজুকী বান্দৰ লাজ কৰে আৰু এওঁলোকে কোৱা মতে তেওঁলোকে সূৰ্য পোহৰ সহ্য কৰিব নোৱাৰে। গতিকে তেওঁলোকে গছৰ ভিতৰত মানে কুন্দাৰ ভিতৰত সোমাই থাকে আৰু যেতিয়া ৰাতি হয় তেতিয়া চৰে। এতিয়া আপোনালোকক মই লাজুকী বান্দৰটো দেখুৱাই আছোঁ। এতিয়া আচলতে চাবলৈ গৈ আছোঁ গাহৰি নেজীয়া বান্দৰ, যি দেখা নাই, আছামিজ মেকাক আৰু ৰিচাৰ্চ মেকাক। আৰু এখেতে কোৱা মতে ৰিচাৰ্চ মেকাক আৰু আছামিজ মেকাকটো পাবলৈ কঠিন, কিন্তু গাহৰি নেজীয়া বান্দৰটো পাব পাৰোঁ। গাহৰি নেজীয়া বান্দৰটো হ'ল নেজডাল গাহৰিৰ নিচিনা, লগতে মুখখন হ'ল সিংহৰ নিচিনা। চাবলৈ মই বহুত ইচ্ছুক, এক্সাইটেড হৈ আছোঁ। আশা কৰিছোঁ পাম, আৰু মই যদি পাওঁ মানে আপোনালোকে চাবলৈ পাব। ইয়াত আপুনি বান্দৰৰ লগতে নানান ধৰণৰ জীৱ জন্তু পাব, যেনে হৰিণা, আপোনাৰ হাতী পাব। হাতী 50টামান বনৰীয়া হাতী আছে, যি ভাগ্য থাকিলে আপুনি দেখিবলৈ পাব। এনেওতো আপুনি বাতৰি কাকতে পত্ৰে পায় ধ্বংস কৰি থৈ আহে। সেই হাতী আপোনাৰ এই জেগাৰ পৰাই যায়, এই অভয়াৰণ্যখনৰ পৰাই যায়। বিভিন্ন ধৰণৰ সাপ আছে, অজগৰ আছে, কিং কোব্ৰা আছে, সেউজীয়া, মই গোটেই সাপবিলাকৰ নাম নাজানো, বগা ৰঙৰ, হালধীয়া ৰঙৰ, কমলা ৰঙৰ, সেউজীয়া ৰঙৰ বিভিন্ন ধৰণৰ সাপ আছে। আপুনি যদি সাপ ভাল পায় বা সাপৰ ফটোগ্ৰাফি কৰি ভাল পায়, তেতিয়াহ'লে আপুনি এই অভয়াৰণ্যখনলৈ আহিব পাৰে। আৰু হৰিণাটো আছেই, হৰিণা চৰে। এতিয়া আমি সময় অলপ পলম হ'ল, ৰাতিপুৱা অহাহেঁতেন হয়তো চাগে দেখিলোহেঁতেন। এতিয়া আৰু ভিতৰলৈ সোমাই যাওঁ, চাওঁ কি দেখোঁ আৰু কি নেদেখোঁ। ইয়াত আৰু এটা বস্তু মই কাহানি নুশুনা বস্তু দেখিবলৈ পাইছোঁ, নাম হ'ল থেকেৰা মাহী। ই এটা কেৰকেটুৱা প্ৰজাতি, ডাঙৰ প্ৰজাতি। সেইটো হেনো অকল এই গিবন অভয়াৰণ্যত পোৱা যায়। আপুনি যদি সেইটোও চাবলৈ মন কৰিছে, আহিব পাৰে। মই আপোনাক জুম কৰি দেখুৱাবলৈ চেষ্টা কৰিম। কিমান দূৰ হয় মই নাজানিম, একচুৱেলি বহুত ওপৰত আছে। চেষ্টা কৰিছোঁ, চাওক। চাওক, এইডোখৰৰ পৰা আমি আৰু বেছি দূৰ নাযাওঁ। এতিয়া আমি ৰাওনা হ'ম। আশা কৰিলোঁ ভিডিঅ'টো ভাল পালে, যদি ভাল পালে লাইক কৰক আৰু শ্বেয়াৰ কৰক যিমান পাৰে। আৰু এই ভিডিঅ'টো ৰেকৰ্ড কৰাত সহায় কৰিলে মোৰ লগত মহেশ্বৰ ভৰালী। তেওঁ ইয়াতে চাকৰি কৰে, কৰ্মৰত অৱস্থাত আছে। আৰু লগত মোৰ ভাইটি মাইনা, পাৰ্থপ্ৰতিম ভৰালী।
তেওঁলোকলৈ অশেষ ধন্যবাদ থাকিল মোৰ ফালৰ পৰা আৰু আশা কৰিলোঁ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ